দিন হাজিৰা কৰা পিতৃ মাতৃৰ একমাত্ৰ পুত্ৰ ফলাফল পাই চকু পানী নিগৰি আহিল পিতৃ মাতৃৰ। গাঁওখনত প্ৰথমবাৰলৈ ষ্টাৰ মাৰ্ক পাই গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল ধেমাজি বৰদলনী কমলপুৰ উৎপল বৰুৱাই। দৰিদ্ৰতাই যে শিক্ষাক বাধা দিব নোৱাৰে প্ৰমাণ কৰিলে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত। দৰিদ্ৰতাৰ পাচি ভাঙি ধেমাজি জিলা কমলপুৰ গাঁৱৰ মেধাৱী ছাত্ৰ উৎপল বৰুৱাই চাৰিটা বিষয়ত লেটাৰ মাৰ্কসহ ষ্টাৰ পাবলৈ সক্ষম হয়। ইংৰাজী, গণিত, সমাজ বিজ্ঞান, অসমীয়া বিষয়ত লেটাৰ মাৰ্ক পাই ষ্টাৰ পাবলৈ সক্ষম হৈছে। পঢ়া ছাত্ৰজনৰ নিশ্চয় সদায় পঢ়িবই লাগে অকল, আৰু মাক বাপেকে সদায় ছাত্ৰজনৰ অভাৱবোৰ দূৰ কৰিবলৈ চেষ্টা কৰে। সেইবাবে ছাত্ৰাৱস্থাত দৰিদ্ৰতাই হেঙাৰ হ'ব নোৱাৰে বুলি মই ভাবোঁ। মই ইংলিছ, আছামিজ, ছ'চিয়েল ছায়েঞ্চ আৰু মেথছত লেটাৰ পাইছিলোঁ। মই বৰম হাইস্কুলৰ পৰা উত্তীৰ্ণ হৈছিলোঁ। মই পঢ়া এনেকৈ ঘণ্টা হিচাপ নাছিল, মই নিজৰ মনতে মোৰ চিলেবাছটো কমপ্লিট কৰিলে মই পঢ়া সামৰি শুই গৈছিলোঁ। এনেকৈ মই পঢ়িছিলোঁ। আৰু বৰ্তমান এতিয়া কি হ'ম বুলি ভাবিছা? মোৰ ভৱিষ্যতে এজন আদৰ্শ শিক্ষক হোৱাৰ সপোন আছে। মই চেষ্টা কৰি যাম যিমানখিনি পাৰোঁ। পঢ়াৰ ক্ষেত্ৰত মোৰ দুজনী বাইদেউ আছে, ওচৰতে মোৰ প্ৰাথমিক বিদ্যালয়ৰ ছাৰ আছে, সকলোৱে গাঁৱৰ মানুহবোৰেও মোক অনুপ্ৰেৰণা যোগাইছিল, এনেকৈ মই অনুপ্ৰাণিত হৈছিলোঁ। মই যি পাওঁ ধৰি লওক খেতিহে কৰোঁ, খেতি কৰি যিটো আৰ্থিক দিশৰ পৰা যিকণ সহায় পাওঁ সেইকণ সহায় কৰোঁ, আৰু তাক মই কামতো লগাওঁ মাজে সময়ে। আৰু মই খেতি কৰাৰ উপৰিও হাজিৰাও কৰোঁগৈ, হাজিৰা কৰিও তাকো কেতিয়াবা মই নিবলগীয়া হয়। সেই অভাৱ অনাটনৰ মাজেৰে মানে আমি সেনেকৈ পাৰ হৈ গৈছোঁ। অভাৱত মই ল'ৰাটোক পঢ়িবলৈ দিয়া নাই, আৰু মই ছোৱালী দুজনীও সেই কলেজত পঢ়ুৱাই আছোঁ। এজনী আছে বৰদলন কেন্দ্ৰীয় কলেজত, এজনী ধেমাজি কলেজত পঢ়ি আছে। এতিয়া মই তেহেঁতক এটাকো মই অভাৱত আজিলৈকে পঢ়িব দিয়া নাই, সেইটো মোৰ মাকহঁতৰ পৰাও মই কিছু সহায় লওঁ। এতিয়া ক'ত পঢ়াম বুলি ভাবিছোঁ? এতিয়া মই ধেমাজি কমাৰ্চ কলেজতে পঢ়াম বুলি ভাবিছোঁ। গাঁওখনৰ প্ৰথমজন ষ্টাৰ পোৱা ছাত্ৰ হিচাপে উৎপল বৰুৱাৰ ফলাফলক লৈ এতিয়া আনন্দময় বিৰাজ কৰিছে গাঁওখনত।